অসমৰ জনপ্ৰিয় ইউটিউবাৰে কা আন্দোলনক লৈ গান গাই নিজে মাতি আনিলে বিপদত, হয়তো তেখেত জেলো যাব পাৰে। আপোনালোকে তেখেতৰ মই গানটো আপোনালোকলৈ আগবঢ়ালোঁ, আপোনালোকে মোৰ সম্পূৰ্ণ ভিডিঅ'টো চাওক, তেতিয়া সকলো কথাখিনি গম পাব। আকৌ আহিল কান্দোলন আৰু কি বাকী, অসমৰে চুকে কোনে ৰণৰে ধনী, কাকা কাকা নামানো মই অসমীয়াই দাঁতিৰে কয়, কাকা কাকা নামানো মই অসমীয়াই দাঁতিৰে কয়, তেজ দিম আমি জীৱন ত্যাগিম অসমৰ বাবে, আকৌ আহিল কান্দোলন আৰু কি বাকী, অসমীৰে চুকে কোনে ৰণৰে ধনী, মোমাই নহয় ডাঙৰ জানা সকলোৱে কয়, জাগা আৰু জগোৱা কেহে হব দৈৰে বন্ধু কেহে হব দোমাই নহয় ডাঙৰ জানা সকলোৱে কয়, উঠা জাগা আৰু জগোৱা কেহে হব জয়ৰে বন্ধু কেহে হব জয়, লাচিতৰে দেশৰ আমি চুকা ফাৰে তেজৰ, লাচিতৰে দেশৰ আমি চুকা ফাৰে তেজৰ, জাতিৰ বাবে অসমীয়াই আগুৱালে, আকৌ আহিল কান্দোলন আৰু কি বাকী, অসমৰে চুকে কোনে ৰণৰে ধনী। আপোনালোকেতো শুনিলে এই ইউটিউবাৰজনৰ গান, তেখেতৰ নাম মিষ্টাৰ মিষ্টাৰ হয়, তেখেতৰ এটা ধুনীয়া ইউটিউব চেনেল আছে, আপোনালোকে তাত চাব পাৰিব, তেখেতৰ আৰু ধুনীয়া ধুনীয়া গান আগবঢ়াইছে। আৰু তেখেতে কা আন্দোলনৰ মানে বিষয়ে কাঁহী বাতি বজাই পেলাই তেখেতে এটা ধুনীয়া গান আগবঢ়ালে, আৰু আপোনালোকে যদি ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নেপাহৰিব। ঠিক আছে, মোৰ ক'বলগীয়াখিনি ইমানেই, আপোনালোকৰ যদি ক'বলগীয়া আছে তেতিয়াহ'লে কমেণ্ট এটা কৰিব।